নমস্কাৰ বন্ধুসকল, কি খবৰ? তোমালোকক স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে আজিৰ আমাৰ এই চেনেললৈ। তোমালোকে যদি ফেচবুকত দেখা ভিডিঅ' এটা তোমালোকে যদি ডাউনলোড কৰিব বিচাৰা, কিদৰে ডাউনলোড কৰিবা তেনেহ'লে তোমালোকে আজি এই ভিডিঅ'টো চাই থাকা। তোমালোকে ফেচবুকত দেখিলা এনেকুৱা ভিডিঅ' এটা, তোমালোকে এতিয়া এই ভিডিঅ'টো কেনেকৈ ডাউনলোড কৰিবা? তোমালোকৰ যদি নিজৰ মোবাইলৰ গেলাৰীত নিব বিচাৰা ভিডিঅ'টো, তেনেহ'লে তোমালোকে এটা কাম কৰিব লাগিব। তলত দেখা পাইছা তোমালোকে শ্বেয়াৰ, শ্বেয়াৰত ক্লিক কৰিবা। দেখিছা তোমালোকে কপি লিংক বুলি এটা অপশ্যন ওলাই আছে, লিংকটো কপি কৰি ল'বা। লিংকটো কপি কৰি লোৱাৰ পিছত তোমালোকৰ মোবাইলত থকা ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিব লাগিব। সেয়া মই ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিছোঁ। ইয়াত তোমালোকে চাৰ্চ কৰিবা এম বি ভিডিঅ' ডাউনলোড, এনেকৈ তোমালোকে চাৰ্চ কৰি দিবা। তাৰপিছত তোমালোকৰ লিংক ঢেৰ আছে, যিকোনো এটাত ক্লিক কৰিবা। মোৰ ওপৰতে ক্লিক কৰিছোঁ। তাৰপিছত তোমালোকে যিটো লিংক কপি কৰিছিলা সেই লিংকত পেষ্ট কৰি দিবা। লিংকটো পেষ্ট কৰি দিয়াৰ পিছত তোমালোকে ডাউনলোডত ক্লিক কৰি দিবা। ডাউনলোডত ক্লিক কৰাৰ লগে লগে তোমালোকৰ চোৱা ভিডিঅ'টো এনেকৈ আহি গৈছে। তোমালোকে কোনটো পদ্ধতিৰে ডাউনলোড কৰিব বিচাৰা, ডাউনলোড ভিডিঅ' ইজ নৰ্মেল কোৱালিটিত নে তোমালোকে এইচ ডি কোৱালিটিত ডাউনলোড কৰিব বিচাৰা? মই নৰ্মেল কোৱালিটিত ডাউনলোড কৰিম, সেই গতিকে ডাউনলোড ভিডিঅ' ইন নৰ্মেল কোৱালিটিত ক্লিক কৰি দিছোঁ। এই এপটো ক্ল'জ কৰি দিবা। এয়া চোৱা, তোমালোকৰ এইটো ডাউনলোড কমপ্লিট হৈ গৈছে। এয়া মই দেখাই দিম, প্লে' কৰি এয়া আহি গৈছে। তোমালোকে এইটো এতিয়া গেলাৰীত গুচি যাবা ভিডিঅ'টো। তোমাক মই এতিয়া গেলাৰীত দেখাই দিম। এইটো ভিডিঅ' আহি গৈছে মোৰ গেলাৰীলৈ। এইটো আহি গৈছে। যদি তোমালোকে ভিডিঅ' চাই ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা। এইদৰে ভিডিঅ' ফেচবুকৰ পৰা ডাউনলোড কৰিব পাৰি। ধন্যবাদ।